কাজল সনা দুচকুৰ মাজেৰে জুমি চাওঁ তোমাৰ শব্দবিহীন প্ৰতিভাৱৰ কলিলহৰ। মৌনতাৰ ভাৱৰ প্ৰতি চিঞৰৰ লহৰত ৰিণিকি ৰিণিকি ভাহি আহে আমাৰ অতীতৰ দিনবোৰ। গুৱাহাটীৰ ফুটপাথৰ সমীপত তোমাৰ সেই সেন্দুৰ বৰণীয়ে দুগালে মোক বৰকৈ আকৃষ্ট কৰিছিল। তুমি আহিছিলা মাথো সন্ধিয়া ৰাতিত ভাহি অহা এটি বাঁহীৰ কলিৰ লগত। কেইমিনিটৰ বাবে মোৰ অন্তৰত তোমাৰ ভালপোৱাবোৰে সাজ বহুৱাইছিল। এতিয়া মই সকলো পাহৰি বৰ্তমানৰ লগত সাঙুৰ খাই পৰিছোঁ। নাই মোৰ ভাৱৰ কামনা, নাই মোৰ ভৱিষ্যতৰ পৰিকল্পনা। আজি সকলো ত্যাগ দিছোঁ, আজি মই মুক্ত। আজি মই মুকলি আকাশৰ তলত নিৰ্মুক্তভাৱে কথা হৈছোঁ। সেই মোৰ প্ৰিয়জন, তোমাৰ ঠিকনা, তোমাৰ ভাৱনা আজি মোৰ শূন্য। শূন্যতাৰে জীৱন আৰম্ভ কৰিছোঁ অজস্ৰ সপোনৰ মাজেৰে। নাজানো জীৱনৰ অন্ত ক'ত পৰিসমাপ্ত হ'ব, নাজানো জীৱনৰ আকাংক্ষিত ফলৰ প্ৰাপ্তি কি। কেৱল অতিক্ৰম কৰিছোঁ দিনৰ পাছত দিন আৰু মাহৰ পাছত মাহ।